উত্তর গুৱাহাটীত প্ৰথমবাৰলৈ হবলৈ গৈ থকা অসমৰ ইতিহাসৰ সৰ্ববৃহৎ নামঘৰ সমাৰোহৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত। আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু শ্ৰী শ্ৰী ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ মাৰ্গদৰ্শনত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব এই বিশাল নামঘৰ সমাৰোহ। অহা 2 ডিচেম্বৰৰ পৰা 4 ডিচেম্বৰলৈ উত্তৰ গুৱাহাটীস্থিত শ্ৰী শ্ৰী আউনীআটী সত্ৰত এই সমাৰোহখন অনুষ্ঠিত হ'ব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টিৰ অমৃত কথাৰে বৈ যাব আউনীআটী সত্ৰৰ প্ৰাংগণ। তাৰেই পৰিপ্ৰেক্ষিতত নামঘৰসমূহৰ লগত সংগতি ৰাখি অহা 2 ডিচেম্বৰত দিনৰ 11 বজাত সমগ্ৰ অসমতে নামঘৰসমূহত প্ৰসংগ কৰিবলৈ সত্ৰাধিকাৰ গোস্বামীয়ে অসমৰ প্ৰতিটো নামঘৰলৈ সংবাদ মাধ্যমৰ যোগে এটি বাৰ্তা প্ৰেৰণ কৰে। সেই বাৰ্তাত উল্লেখ থকা ধৰণে সৰু ভিডিঅ' অথবা স্থিৰ চিত্ৰসমূহ সত্ৰাধিকাৰ প্ৰভুৰ অনুমোদন ক্ৰমে উল্লেখিত ব্যক্তিৰ হোৱাটছএপ নম্বৰত প্ৰেৰণ কৰিবলৈ নামঘৰ সমাৰোহ উদযাপন সমিতিৰ তৰফৰ পৰা অনুৰোধ জনাইছে অসমৰ প্ৰতিটো নামঘৰলৈ। হোৱাটছএপ নম্বৰসমূহ 7002206780, 690113562, 7664879815, 86386, 56513, 94356, 49207, 80145, 65104, আৰু 9864299939। অহা 2, 3, 4 ডিচেম্বৰত উত্তৰ গুৱাহাটী আউনীআটী সত্ৰ প্ৰাংগণত ব্ৰহ্মপুত্ৰৰ পাৰত যি নামঘৰ সমাৰোহ অনুষ্ঠিত কৰা হৈছে, এই নামঘৰ সমাৰোহৰ 2 ডিচেম্বৰৰ দিনৰ 11 বজাত 2000গৰাকী নামলগোৱা নামাচাৰ্য নামতি নামঘৰীয়াই যি একেলগে প্ৰসংগ কৰিব, সামন্ত্ৰালভাৱে গোটেই অসমৰ নামঘৰসমূহত আমি তেনে প্ৰসংগ কৰাৰ বাবে সকলোৰে প্ৰতি বিনীত আহ্বান জনাইছোঁ। আৰু এই প্ৰসংগ কৰি থকাৰ সময়ত এখনি ভিডিঅ' চিত্ৰ তথা স্থিৰ চিত্ৰ চমুকৈ নিৰ্দিষ্ট ঠিকনাত প্ৰেৰণ কৰিবৰ কাৰণে আমি এই আহ্বানো জনালোঁ। আৰু লগতে এই কথা আমি উল্লেখ কৰিছোঁ যে এটা এটা অঞ্চলৰ ইমান সুন্দৰ যি নামঘৰ আছে, বৈশিষ্ট্যপূৰ্ণ নামঘৰৰ পৰিৱেশ আছে, সেই অঞ্চলটো বা গাঁওখনৰ বাহিৰে আনে গম নাপায়। আমি এই চেগতে সেই তথ্যচিত্ৰ যোগেদি, স্থিৰ চিত্ৰ যোগেদি চৰকাৰ ঘৰলৈ সেই নামঘৰৰ পৰিচয় আমি প্ৰেৰণ কৰিম। নিউজ ডেস্ক খবৰ লাইভ।